আজি 1 অক্টোবৰ, আজি জ্যেষ্ঠ নাগৰিক দিৱস। এনেকুৱা হয় বহুত অকলশৰীয়া অনুভৱ হয় কেতিয়াবা কেতিয়াবা। চকু পানীটো আচলতে অতি ব্যক্তিগত বস্তু, হাঁহিটোৱে ৰাজহুৱা। 60 বছৰটো কেতিয়াবাই গ'ল, মই সেইদিনা ভবা নাছিলোঁ। কাৰণ আমি চাকৰিয়াল মানুহ নহয় যে 60 বছৰ ৰিটায়াৰমেণ্ট ল'ম, 65 বছৰ ৰিটায়াৰমেণ্ট ল'ম, তাৰপিছত হাঁহ হুমনি আহেৰে জীৱনটো আৰম্ভ কৰিম। এনেই বহি থাকিব নিদিয়ে, গান গা, হাৰমনিয়াম বজা, তবলা বজা, ক্ৰিকেট খেল, যদি একো নোৱাৰা প্ৰেমপত্ৰ খেলে। বীৰেণ দলৈ আৰু সুব্ৰতা শৰ্মা বাইদেউ যে কেনেকৈ নতুন পৰিচয় পালে আচলতে। আমাৰ যিবিলাক জিলাৰ জ্যেষ্ঠ নাগৰিক সন্মিলন আছে তেওঁলোকৰ নেতৃত্বত আমি জিলা ভিত্তিত গানৰ প্ৰতিযোগিতা পতা হ'ল। হয়, এই দুইজন এনেকৈ আৱিষ্কৃত হ'ল, নহ'লে ইয়াত আপোনালোকে নাপালে। এবাৰ সেই পেপাৰত যে এইটো দেখিলে, দেখি পেলাই তাই ক'লে নাই মই দিয়ে দিলে, মানে তাই মোক হেৰিটো লোৱাই নাই। সোমাই আহি মাক কৈছোঁ যে কি হ'ল তোৰ কিবা, মই এটা পাৰ্মিশ্যন ল'ব লৈছোঁ তোমাৰ পৰা। কি পাৰ্মিশ্যন? যে মদ খোৱাৰ পাৰ্মিশ্যন। কিছুমানে কয় মোৰ আপোনাৰ চিনেমা চাই ডাঙৰ হৈছোঁ, মোৰ মায়ে খুব ভাল পায়। বোলো অঁ বহুত মা লগ পাইছোঁ, সেই মাকবিলাকে লাজ কৰি কৰি কয় মোৰ ল'ৰাৰ নাম কিন্তু প্ৰাঞ্জল ৰাখিছোঁ। জীৱনৰ সৰু সৰু ঘটনাবিলাকৰ পৰা হিউমাৰটো বিচাৰি উলিওৱাটো খুব কঠিন কাম। বেচেৰা কুকুৰটো পিছে পিছে ৰিক্সা দৌৰি দৌৰি আহি থাকে। এনেকৈ এমাহ যোৱাৰ পিছত ঘৰৰ মানুহে ক'লে তই দেখোন শকত হৈহে গৈ আছ, কুকুৰটোহে দেখোন ক্ষীণাইছে। তাৰমানে কুকুৰটো বেচেৰা এক্সাৰচাইজ হৈ থাকে, সি ৰিক্সাৰ পিছে পিছে দৌৰি আহে। 60 বছৰৰ পিছত মানুহৰ দেহৰ সাংঘাতিক পৰিৱৰ্তন হয়, মনৰ সাংঘাতিক পৰিৱৰ্তন হয়। এই পৰিৱৰ্তন আমাৰ যথাযথ যিখিনি আমাৰ চিকিৎসাবিদে বা তেওঁলোকে সেইবোৰে কাম নকৰে। মই ভাবোঁ যে জীৱনত যদি মই গান এৰো তেতিয়াহ'লে বোধহয় মোৰ ভগৱানে মৃত্যু হ'ব, মই গান এৰিব নোৱাৰোঁ। জীৱন জুখিবা হাঁহিৰে আৰু চকুলোৰে নহয়, বয়স জুখিবা বন্ধুৰে। কিমান বন্ধু আছে, বছৰেৰে নহয়। প্ৰতিধ্বনি শুনো মই, প্ৰতিধ্বনি শুনো, প্ৰতিধ্বনি শুনো মই।